আৰু ধনুকলি দা ডক্টৰে মানে তোমাক কি বুলি কলে চকুত কি হৈছে বুলি কলে ডক্টৰে চকুত ইনফেকচন হৈছে বুলি কৈছে চকুত ইনফেকচন হ'ল বুলি কৈছে আজৰ মাক দেউতাকো নাই হৰুতে মানে তেখে গম পাইছে আপোনালোকে তো অনাথ আশ্ৰমতে থাকি ডাঙৰ দীঘল হোৱা নহয় জানো তো গতিকে মানে কাবাৰ পৰা সুধো বা কাবাৰ পৰা সহায় লওঁ বুলি ক'লেও মানে ঘৰৰ মানুহ তেনেকুৱা সহায় কৰিবলৈ নাই নহয় এইফালে এতিয়া ক'ত আহি গ'লো আপোনালোকে গম পাইছে চাগে মই আহিলোঁ মানে আমাৰ ধেমাজি ডিষ্ট্ৰিক্টৰ চিলাপথাৰৰ দুলৰাজ অসমৰ ঘৰলৈ দুলৰাজ ভাইৰ ঘৰলৈ তো দুলৰাজ ভাই নমস্কাৰ খবৰ কেনেকুৱা অলপ বেয়া বুলি শুনি আছো বেয়া মানে এইফালে পৰিস্থিতি একেবাৰে বেয়া হৈ গৈছে অ আসলে কি হৈছে মানে মানে তোমাৰ কি হৈ গ'ল এনেকে তোমাৰ বমি হ'ল তাৰ পিছত ধৰা হাগনি হ'ল তাৰ পৰা হোৱাৰ পিছত মানে কি হৈ গ'ল তোমাৰ লাহে লাহে কঁপিব ধৰিলে আৰু কঁপিব ধৰাৰ পিছত মানে প্ৰায় দুটা তিনিটা দিন পাৰ হৈছিলে তিনিটা দিন পাৰ হোৱাৰ পিছতে মানে তোমাৰ কি হৈ গ'ল হঠাৎ মানে ৰাতি 11টামান বজাত তোমাৰ মানে ভৰি ঠৰঙা হ'ল হাতকেইখন ঠৰঙা হ'ল আৰু চকুকেইটা অকণমান ফুলি ফুলি গ'ল চকুকেইটা ফুলি ফুলি গ'ল আপোনালোকে চাওক ধনুকলিটা মানে একদম চকুটো ফুলি গ'ল দুটাও ফুলিছিলে ন দুইটা ফুলিছিলে তাৰ পৰা লগে লগে এম্বুলেঞ্চ মাতিবলগীয়া হ'ল এম্বুলেঞ্চত গৈ চিলাপথাৰ আমাৰ যিখন মেডিকেল হয় মেডিকেলত গ'লো তাৰ পৰা লগে লগে আমাক ডিব্ৰুগড় লিখি দিলে ইয়াত নোৱাৰিম বুলি তাৰ পৰা মোৰো নোৱাৰিম বুলি কোৱাৰ পিছত ভয়টো লাগিবই আৰু তাৰ পৰা লগে লগে মানে ডিব্ৰুগড় যিহেতু গ'লো তাতো মানে আমাৰ ৰাতিখন চকুৰ বিভাগৰ ডাক্তৰ নাছিলে নে নাই সেইটো মই নাজানো বাৰু মানে ইমান তাত চাবলে সুবিধাজনক মানুহ নাছিলে লগে লগে ক'লে তাতো বাহিৰত নিলে ভাল হ'ব বুলি ভাল হ'ব বুলি মানে অসমৰ বাহিৰত লৈ যাব কৈছে যিহেতু অসমত মানে চকু স্পেচিয়েলিষ্ট ইমান ভাল নাই মানে নহয় জানো তো গতিকে মানে ক'ৰবাত নেপাল বা সেনেকুৱা চেন্নাই সেনেকুৱা নিব লাগিব নহয় জানো নিব লাগিব আৰু ধনুকলি এতিয়া ডক্টৰে মানে তোমাক কি বুলি ক'লে চকুত কি হৈছে বুলি ক'লে ডক্টৰে চকুত ইনফেকচন হৈছে বুলি কৈছে চকুত ইনফেকচন হ'ল বুলি কৈছে তো হঠাতে মানে কি কিখন মানুহৰ হৈ যায় ইমান ধুনীয়াকৈ ভিডিঅ' বনাই থাকে ধনুকলি যায় একদম কথা এনচাৰ দি থাকে দুলৰাজ ভাই সুধি থাকে তো আজি মানে আমাৰ ধনুকলি যায় কথাই ক'ব নোৱাৰিছে তো মানে বহুত অসুবিধা হৈছে চকুটো বিষাই আছে মানে ধনুকলি যায় মানে চকুটো পুৰা বিষ হৈ আছে নেকি মানে মই কথা কৈ আছো মানে টিংটিঙাই থাকে মানে তো সেইকাৰণে বেছিকে কথা ক'বও নোৱাৰি মানে বেছি কথা শুনিলো মানে মাথাটো টিংটিঙাই বুলি কৈছে মানে একদম চাওক না আপোনালোকে কি ধুনীয়াকে ভিডিঅ' বনাই থকা মানুহজনী এনেকুৱাকে হঠাতে কি মানে জীৱনটো মানে কিবা আৰু কিবা হৈ থাকিলে কিবা হৈ যায় কিবা কৰিম বুলিলে কিবা হৈ যায় মানে আৰু এটা কথা এতিয়া মানে ডক্টৰে ক'লেহে বাহিৰত নিব লাগে বুলি কিন্তু মানে বাহিৰত নিবলৈ কিমান টকা পইচা লাগে আমি সাধাৰণতে ফুৰিব গ'লেই মানে 50-60,000 টকাটো খৰচাই হৈ যায় যদি আপোনালোকে হস্পিটেলত যায় তো ডাক্তৰে কেনেকুৱাকৈ লুটে আপোনালোকে ঘৰৰ মানে যিমান সম্পত্তি গোটাইছিলে গোটেই শেষ হৈ যাওঁ কৰে তো তেনেকুৱাকৈ পইচা লাগে তো ভাবি চাওক এতিয়া অসমৰ বাহিৰত যদি নিয়ে ধৰি লওক নেপালে নিয়ে কিমান টকা পইচা লাগিব তো এজন ইউটিউবাৰৰ লগত ইমান ইউটিউবাৰ পইচা পায় বুলি কৈ থাকে কিন্তু সিমানো পইচা নাপায় নহয় তো ঘৰ চলিব লাগে তো এতিয়া মই ধৰি লওক একো বিয়া চিয়া পতা নাই মোৰ একো মতলব নাই ধৰি লওক কিন্তু দুলৰাজ ভাই ঘৰ চলাব লাগে সংসাৰ চলাব লাগে গোটেইখিনি মানে ইউটিউবাৰ পৰাই হৈ আছে বুলি ক'ব পাৰি নহয় জানো তো গতিকে ইমানো দুলৰাজে পইচা পোৱা নাই যে একদম মানে একো বিনা মতলবত মানে গৈ পিনি একদম দেখুৱাই আনিব পাৰিম বোলা কথা নহয় জানো তো গতিকে মানে সেইকাৰণে আপোনালোকৰ পৰাও দুলৰাজে মানে সহায় খুজিবলৈ মানে অলপ বেয়া পাইছে তো সেইবাবে মানে মানে লাজ কৰিছে মই কৈছোঁ কিহৰ লাজ যিহেতু আমাৰ মানে গোটেই ইউটিউবৰ বা ফেচবুকতে যিসকলে চাই থাকে সেইখিনিতো ঘৰৰ মানুহ নহয় জানো যিহেতু মানে দুলৰাজৰ মাক দেউতাকো নাই সৰুতে মানে তেখেত গম পাইছে আপোনালোকে তো অনাথ আশ্ৰমতে থাকি ডাঙৰ দীঘল হোৱা নহয় জানো তো গতিকে মানে কাবাৰ পৰা সুধো বা কাবাৰ পৰা সহায় লওঁ বুলি ক'লেও মানে ঘৰৰ মানুহ তেনেকুৱা সহায় কৰিবলৈ নাই নহয় জানো তো গতিকে আপোনালোকে কথাবোৰ বুজি ল'ব ভালদৰে মানে ইমান মই ক'বও নাজানিছোঁ তো গতিকে যথেষ্ট পইচা প্ৰয়োজন হ'বও পাৰে মানে কিমান নাজানে কোনো গৈ পোৱা নাই যিহেতু কোনো মানে একোৱে আন্দাজাই নাই ন কি মানে কি কৰিব লাগিব কেনেকুৱা লাগিব কেনেকৈ যাব লাগিব সেইবোৰ একোৱে নাজানে তো গতিকে মানে আপোনালোকে দুৰ্গাজে কালি ফোন মাৰি কৈছে যে কিবা এটা সহায় কৰিবা বুলি তো গতিকে আপোনালোকো দুলৰাজ ভাইক সহায় কৰিব আৰু এইফালে ধনুকলি যা আৰু এইফালে পখিলা ছোৱালী ইমান সৰু এজনী ছোৱালী আছে তো গোটেইকেইজনলৈ মানে ছোৱালীজনীৰ মুখখন চাই পিনি আপোনালোকে কিবা নহয় কিবা এটা সহায় কৰিব প্লিজ তো মোৰ ফালৰ পৰা প্লিজ সহায় কৰিব বুলি মই আশা ৰাখিছোঁ একদম মানে আপোনালোকক এই নম্বৰটো দি দিছোঁ বা ফোনপে' গুগল পে' বা ধৰি লওক একাউণ্ট নম্বৰো তোমাৰ আছে তো সেইবোৰ দি দিছোঁ
তো আপোনালোকে প্লিজ কিবা নহয় কিবা একদম আপোনালোকে যোনে যিমান পায় মানে সহায় কৰিব লাজে লাগি আছিল ৰিকুৱেষ্ট কৰিছো এলেনৰ চেনেলৰ জৰিয়তে অকণমান সহায় লাগে আৰু আশীৰ্বাদ কৰক সোনকালে যাতে ভাল হয় নাই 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 ধুনু কলি দা চাও এয়া চকু মেইন মানে আপোনাৰ গম পাইছে মানুহৰ চকু জুৰি নহয় জানো চকুৱে নেদেখিলে কি দুনিয়াখন কি চাব নহয় জানো তো গতিকে মানে তো আপোনালোকৰ সহযোগত এইবাৰ ধুনু কলিজাৰ চকু আকৌ ভাল হবই হব মানে আপোনালোকে সহায় কৰিব একদম যাতে কোনো চিন্তা কৰিব নালাগে তো ন ধুনু কলিজা যে ধুনু কলিজা আপোনালোকৰ পৰা আশা।